হাই বন্ধুসকল, আপোনালোকৰ খবৰ ভালনে? মই কেপ কাগজৰে ফুলৰ থোপা এটা বনাবলৈ ওলাইছোঁ। চাওকচোন আপোনালোকে, এই কেপ কাগজেৰে ফুলৰ থোপা বনাবলৈ প্ৰথমতে কেপ কাগজ লাগিব, গুলি লাগিব, আঠা লাগিব, আঠাৰ ৰিবন এটা লাগিব, স্কেল লাগিব, কেঁচি লাগিব, তাঁৰ লাগিব, ফেব্ৰিক লাগিব। এতিয়া মই প্ৰথমতে কেপ কাগজখন কাটি ল'লোঁ, কেঁচি দি কাটি ল'লোঁ। কাটি পেলাই লিলি ফুলৰ নিচিনাকৈ মই শ্বেপ এটা দিলোঁ সেই কাগজখনত, ফুলৰ পাহিৰ শ্বেপ। তাৰপিছত সেই পাহিখিনি মই এনেদৰে কাটি ল'লোঁ। মই আগতীয়াকৈ কিছুমান পাহি মই কাটিয়ে থৈছিলোঁ। তাৰপিছত সেই পাহিখিনি মই আঠা দি পেলাই ইটোৰ ওপৰত সিটো অলপ বেকা বেকিকৈ মানে ইডালৰ ওপৰত সিডাল ভাঁজ লগাই লগাই ধুনীয়াকৈ মই আঠা দি দি বহুৱাই গ'লোঁ। আঠা ইটোৰ ওপৰত সিটো আঠা দিওঁতে মানে ইমান ধুনীয়াকৈ মানে ত্ৰিভুজ আকৃতিত যেন ফুলপাহ নুৰিয়াই দিওঁতে মানে ধুনীয়াকৈ পাহ মিলি যায়। এতিয়া তাৰপিছত মই ভিতৰৰ ৰেণু দিবৰ বাবে বেলেগ এটুকু ৰঙৰ ক্ৰেপ কাগজত মই ৰেণুৰ কাৰণে এনেকৈ কাটিলোঁ। কাটি পেলাই এনেদৰে মোহাৰি মোহাৰি দিলোঁ। মোহাৰি মোহাৰি দিলে মানে ৰেণুৰ ঠাৰিবিলাক ধুনীয়াকৈ ওলাই যায়। ওলাই গ'লে মানে বহুত দেখি ধুনীয়া লাগিব। তাৰপিছত মই সেই ৰেণুৰ ঠাৰিখিনিত ব্ৰাছ দি পেলাই ফেব্ৰিকৰ ৰং লগাই দিলোঁ, যেন আগৰ ৰেণুখিনিহে লাগি আছে। দেখাত বৰ ধুনীয়া লাগিছে, চাওকচোন। তেনেদৰে ৰেণুখিনি দিলে আচল ৰেণুৱেই লাগে। এতিয়া মই তাঁৰ এডাল ল'লোঁ, তাঁৰডাল ধুনীয়াকৈ বেকা কৰি লৈ পেলাই সেই ৰেণুৰ ক্ৰেপ কাগজখনত সুমুৱাই দিলোঁ। সুমুৱাই দি পেলাই আঠাৰে এনেকৈ মেৰিয়াই দিম যাতে তাঁৰডালৰ পৰা ৰেণুৰ ক্ৰেপ কাগজখন ওলাই নপৰে যেন। তাৰপিছত এতিয়া মই আকৌ যিদৰে লিলি ফুলৰ পাহিখিনি বনাই থৈছিলোঁ, সেই পাহিখিনি এতিয়া কি কৰিম, সেই তাঁৰডালত মানে ৰেণুখিনিৰ ওপৰত, তাঁৰডালৰ ওপৰত মই ধুনীয়াকৈ অতি সহজেৰে নুৰিয়াই যাম। নুৰিয়াই মানে এনেকৈ হাতেৰে থেপি থেপি পেলাই দিম যেন পাহিখিনি ধুনীয়াকৈ লাগি ধৰে। তাৰপিছত মই গুলি দি পেলাই এনেদৰে টানকৈ বান্ধি গ'লোঁ। বান্ধি গ'লে মানে কি হয়, ফুলৰ পাহিখিনি ওলাই নপৰে আৰু অতি ধুনীয়াকৈ খাপ খাই লাগি থাকে। আৰু মই তেতিয়া ক্ৰেপ কাগজবিলাক এনেও বহলাই দিলে বহলি যায়। তাৰপিছত মই ধুনীয়াকৈ ফুলৰ পাহিখিনি মেলি দিব পাৰোঁ। এতিয়া মই আঠাৰ ৰিবনডাল দি পেলাই গা গছৰ ৰং সেউজীয়াৰ কৰিবলৈ হ'লে সেই আঠাৰ ৰিবনডাল মই এনেদৰে দি যাম। তাৰপিছত মই আগতীয়াকৈ অলপ পাতৰ ক্ৰেপ কাগজেৰে পাতৰ শ্বেপ এটা বনাই থৈছিলোঁ, পাত। তাৰপিছত সেইখিনি তাত দি পেলাই সেই আঠাডালে নুৰিয়াই গ'লোঁ। তাৰপিছত এনেকৈ দুডাল পাত লগালোঁ, দুখিলা পাত লগালোঁ। সেই পাত দুখিলা মানে ইমান ধুনীয়াকৈ খাপ খুৱাই মানে ইডালৰ পিছত সিডাল মানে ধুনীয়াকৈ দি দিলোঁ। দি পেলাই তাৰপিছত আঠাৰ ৰিবনডাল মই নুৰিয়াই দিলোঁ। তাৰপিছত আঠাৰ ৰিবনডাল নুৰিয়াই দিয়াৰ পিছত মই এতিয়া কি কৰিম, পাতখিনি এনেদৰে বহলাই দিম, কাৰণ ক্ৰেপ কাগজ বহলি যায়। বহলাই দিলে পাতখিনি ধুনীয়াকৈ মেলাহী হৈ যাব। আপোনালোকে চাওকচোন কি ধুনীয়াকৈ ক্ৰেপ কাগজখন মেলাহী হৈ গৈছে, দেখিছেনে বাৰু? মোৰ এতিয়া ফুলৰ থোপাটো হৈ গ'ল। এতিয়া দেখিছে ফুলটো দেখিবলৈ কেনেকুৱা ধুনীয়া লাগিছে। আপোনালোকে যদি মোৰ ফুলৰ থোপাটো ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই বন্ধুসকল। আজিলৈ আহোঁ।